Hi friends, apaloh hokolu ke punor ebar mom sorksole welcome jonaisu. Apaloh nisoy bhale ase. Aji hol shukrobar aru etia duporiyar khomoy moy borali mas banabo olaisu. Eya mor dad ase 3 piece borali mas aru ekhini moy halodhi nimmok aru red chili powder khani adha ghonta marinate kori rakhisilu. Tar pisot ahok sun moy kene koi borali mas khini banalu. Sai lo আসলতে আপোনালোকে বৰালি মাছ বনাই এনেকৈ বনাই নে জনাবছোন এতিয়া মই ইয়াতে লৈছো বিলাহী এটা আৰু নহৰু আদা এটা পিয়াজ পিয়াজৰ আধা মই খৰু খৰু কৈ কাটি লৈছো আৰু আধা ৰাখি থৈছো আপোনালোকে নিশ্চয় দেখিছে আহকছোন ভিডিঅৰ নেক্সট পাৰ্টলৈ যাও এতিয়া মই বাকিখিনি পেষ্ট বনাই লম বিলাহী পিয়াজ আধা তার পিছত 5 ফুটা নহৰু আৰু আদাখিনি পেষ্ট বনাই লম মই ইয়াতে মিঠা তেল ব্যৱহাৰ কৰিছো মিঠা তেলখিনি গৰম হওঁতে মই আধা খিলা তেজপাত দি দিলোঁ আৰু যিখিনি পিয়াজ কুটি লৈছিলো সেইখিনি দি দিলোঁ আৰু পিয়াজখিনি মই অকমান কোমল হোৱালে ভাজিম অকমান ব্ৰাউন হোৱালে বহুত বেছি ব্ৰাউনো নকৰো এতিয়া ইয়াতে মই অকমান গুটা জিৰা দি দিম আপোনালোকে অইলটো গুটা জিৰা দি দিব পাৰে ইয়া গুটা জিৰা দি দিলোঁ এতেছে মা লাৰি আছে হি খুব বনাবলে ইচ্ছা করে হে মই তার ইচ্ছার বিৰুদ্ধে না যাও তাক অকমান অকমান এতিয়া পৰে প্ৰেক্টিচ কৰাইছো এয়া মই পেষ্টখিনি দি দিলু আৰু এখিনি মই মিডিয়াম ফ্লেমত যেতিয়া লৈকে ইয়াৰে পানীখিনি শেষ নহয় মানে নুহুৱা হৈ না যায় তেতিয়ালে ভাজিম আৰু ইয়াতে মই নিমখ দি দিলু নিমখ দিলে বিলাহীখিনি পানী ভিতৰৰ পৰা অতি সোনকালে ওলায় বিলাহীৰ পানী লাহে লাহে নোহোৱা হৈছে আৰু অইলবিলাক ওলাবলৈ ধৰিছে এতিয়া মই মাছখিনি দি দিলোঁ আৰু মাছখিনি দুফাল মই 2 মিনিটমান মিডিয়াম টু লো ফ্লেমত ৰাখি ভাজিম এটা ফাল 1.5 মিনিট 2 মিনিট তাৰ পিছত উলটাই দি আকৌ আনটো ফালো কেঁচা কৈ বিলাহীখিনি লগতে ভাজিম এয়া এটা ফাল হৈ গ'ল এতিয়া মই উলটাই দিম তেনে কই আনটো ফালো মই 1.5 মিনিট 2 মিনিট মান জুই মানে মিডিয়াম টু লো ফ্লেমত ৰাখিম পানী নিদিয়া কই তাৰ পিছত অকমান অকমান কই পানী দিম আৰু ভাল কই খিজিবলে দিম মোৰ বৰালি মাছ খাই খুব ভাল লাগে হে ডাঙৰ বৈ দি পঠাইছিলে আসলতে এয়া দুফাল হৈ গল এতিয়া মই অকমান অকমান পানী দিম এবাৰতে গুটেখিনি পানী দি নিদিও এনেকৈ মই অকমান পানী দি আকৌ ঢাকোন দিম আকৌ এবাৰ পানী দিম দুবাৰ তেনেকৈ পানীখিনি যেতিয়া নোহোৱা হ'ব তেতিয়া অলপ বেছি পানী দি ভালকৈ সিজিবলৈ দিম এয়া দেখিছেনে লাহে লাহে পানীখিনি নোহোৱা হ'ব ধৰিছে আকৌ এবাৰ পানী দিম মই এবাৰতে দি নিদিওঁ তেতিয়া সোৱাদটো মই কমে যেন পাওঁ সেয়েহে এনেকৈ অলপ অলপকৈ আগতে মজাই লওঁ গধূলি সময় আমি দুপৰীয়া বৰালি মাছৰ তৰকাৰী খালো খাই খুব ভাল লাগিলে আৰু এতিয়া আৰু অলপ ভাল লগা কৰো গধূলিটো আসলতে এতিয়া মই ভাল পোৱা এজনী আন্টি আছে বহুত ভাল পায় এতিয়া মই কৈনে আন্টি আংকল আৰু এতিয়া মোৰ এটা ভাইয়া আছে আপোনালোককো দেখুৱাম বাৰু আজি আমি তেওঁলোকৰ ঘৰলৈ যাম এতিয়া আমাৰ মই আমাৰ ওচৰতে হয় আৰু তাই বহুত কিবা কিবি হাতেৰে বনায় আপোনালোকক পাৰিলে দেখুৱাবলৈ চেষ্টা কৰিম যদি বনোৱা তাইৰ তাত আছে আমি গৈ আছো আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিম ন হায়াৰ ঘৰত যাম চোৱা হায়াৰ ঘৰত যাম
ভায়ার ঘৰত যাব আৰু আন্টিৰ ঘৰত যাব এটা সময় ভাল পোৱা আন্টি হ'ব বলা এটা আমি গৈ আছো আৰু গধুলিটো অলপ এনজয় কৰো আজা বাবু বলা আঙ্কুলাস আজা আজা মেয়া Hi friends, এয়া মই ললু এজৰ ৰিবিকাই বনুৱা বহুত ভাল লাগিছে আৰু গৰম লাগি আহিছে ইকে খুব গৰম লাগিছে কিন্তু খুলিব মন যোৱা নাই কেতিয়া ঠাণ্ডা হে এতিয়া মানে ঠাণ্ডা আহিলে এবাৰ মই এইবাৰ পিন্ধি ললু আৰু এয়া নখুলু আৰু সঁচাই বহুত গৰম পাইছো দেই মজা আৰু মানে এনেকুৱা এই হেৰি পিন্ধা নিচিনা লাগিছে এইটো বস্তু এইটো চেইনটো ভাল লাগিছে মোৰ ভিডিঅ'টো চাই ভাল লাগিছে যদি আপোনালোকে লাইক কৰিব কমেন্ট কৰিব আৰু যিসকলে আজি ফাৰ্ষ্ট চাইছে ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰিব আৰু যিসকলে ছাবস্ক্রাইব কৰিছে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ আৰু মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনাইছো পুনৰ এবাৰ লগ পোৱাৰ আহাৰে আজিলৈ এৰিছো ধন্যবাদ Ini kita bukan itu nalar ya. Ini kita bukan itu nalar ya. Kyo? Mungkin itu belajar lagi. Sudah lagi. Ini kita kalau anti dolly sweater bukan itu. Dolly sweater bukan itu anti. Apa dia?